কুমাৰ বসন্ত অসম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ। টেট উত্তীৰ্ণৰ নিযুক্তি সম্পৰ্কীয় কেইটামান বিষয় এই ভিডিঅ'টোত আলোচনা কৰিব বিচৰা হৈছে। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক জনাইছিলোঁ যে অসম বিধানসভাত যি শিক্ষামন্ত্ৰীৰ ফালৰ পৰা উত্তৰ দিয়া হৈছে, সেই উত্তৰত যি তথ্য প্ৰকাশ কৰিছে যে উচ্চ প্ৰাথমিক বিদ্যালয়ত 329টা আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ত 1603টা খালী পদ আছে বুলি, এই তথ্যৰ ওপৰত আমি যি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, আমাৰ প্ৰায়বিলাক ভিউৱাৰ্ছে ইয়াৰ ওপৰত মন্তব্য প্ৰকাশ কৰিছে। আৰু এই সম্পৰ্কতে আপোনালোকক মই আৰু দুই এটা কথা জনাব বিচাৰিছোঁ। এতিয়া আপোনালোকে এই যিটো পইণ্টটো চাওক, যাত তাত লিখা আছে যে প্ৰাথমিক শিক্ষা বিভাগ অসমৰ অধীনত নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ খালী পদৰ সংখ্যা 21/3/2022 মতে তলত উল্লেখ কৰা হ'ল। কিন্তু প্ৰকৃততে ইয়াতকৈ সংখ্যাটো আমি বেছি আছিলে বুলিয়ে জানিছিলোঁ যে 2022 চনৰ 21 মাৰ্চলৈকে যি তথ্য ইয়াতে সদনত দেখুৱাইছে, এই তথ্যখিনিৰ পৰা আমাৰ সকলোৰে চিন্তা হৈছে। এতিয়া বহুতে ক'ব বিচাৰে যে যিহেতু 2023 চনৰ 31 মাৰ্চলৈকে খালী পদৰ তথ্য শিক্ষা বিভাগে সংগ্ৰহ কৰিছে, গতিকে সেইখিনিৰ ভিত্তিতহে নিযুক্তি দিয়া হ'ব। এই কথাখিনি ঠিকেই আছে, কিন্তু মোৰ আগৰ ভিডিঅ'তে যিসকলে কমেণ্ট কৰিছে বা তেওঁ আপোনালোকে জানেই প্ৰায়বিলাকে যে শেহতীয়াকৈ এল পি ইউ পিৰ খালী পদৰ তথ্য শিক্ষা বিভাগে সংগ্ৰহ কৰিছে, আৰু এই সংগ্ৰহৰ ভিত্তিত এই যে আমি যি সংখ্যা পাইছোঁ 329টা আৰু 1603টা, তাতকৈ পদৰ সংখ্যা সদায় বৃদ্ধি পাব, হয়তো 4-5 হাজাৰ বৃদ্ধি পাব, কাৰণ প্ৰতি বছৰে 5,000 বা 6,000 শিক্ষক ৰিটায়াৰ হয় বুলি ইতিমধ্যে আগতেই শিক্ষামন্ত্ৰীয়ে জনাইছিলে। এতিয়া কথা হ'ল যে 2023 চনৰ যিহেতু 31 মাৰ্চলৈকে খালী পদৰ তথ্য শিক্ষা বিভাগে বিচাৰিছে, গতিকে সেই পদখিনি নিযুক্তি দিবলৈ হ'লে 2023 চনৰ 31 মাৰ্চৰ পিছতহে দিব লাগিব। এতিয়া ধৰি লওক আপোনাৰ ঘৰৰ ওচৰৰে বিদ্যালয় এখনত এজন শিক্ষক আছে, তেওঁ অহা মাৰ্চ মাহত মানে 23 চনৰ মাৰ্চ মাহত ৰিটায়াৰ হ'ব। গতিকে সেই তথ্যটো ইতিমধ্যে আমাৰ অসম চৰকাৰে বিচাৰিলে যে অহা 23 চনৰ 31 মাৰ্চৰ ভিতৰলৈকে বৰ্তমানৰ পৰা যিমান লোক ৰিটায়াৰ হ'ব সেইখিনিও তথ্য দিব লাগিব, আৰু আগতে যিখিনি ৰিটায়াৰ হৈ খালী হৈ আছে সেইখিনিও তথ্য দিব লাগিব। এতিয়া গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে 2023 চনৰ 31 মাৰ্চলৈকে যিসকলে কৰ্মৰত হৈ থাকিব বা 31 মাৰ্চৰ ৰিটায়াৰ হ'ব, এতিয়া ধৰি লওক কোনোবা এজন শিক্ষক ফেব্ৰুৱাৰীত ৰিটায়াৰ হ'ব, কোনোবা এজন জানুৱাৰীত, কোনোবা এজন মাৰ্চত, গতিকে সেইকেইজন শিক্ষকৰ খালী পদত নিযুক্তি কেনেকৈ দিব? সেইটোতো 23 আৰু 31 মাৰ্চৰ পিছতহে দিব লাগিব। এতিয়া মূল কথাটো সেইটো, অৰ্থাৎ এই যি খালী পদৰ তথ্য চৰকাৰে বিধানসভাত দাখিল কৰিছে 22 চনৰ 21 মাৰ্চলৈকে যে 329 আৰু 1603টা, এইখিনি পদত নিযুক্তি দিয়াত অসুবিধা নাই এইখিনি পদত। কিন্তু এই পদখিনিত নিযুক্তি দিয়াত অসুবিধা নাই বুলি আমি বৰ্তমান বিধানসভাৰ যিহেতু তথ্য সেইখিনিৰ ওপৰত ভিত্তি কৰি গৈছোঁ। কিন্তু শেহতীয়াকৈ শিক্ষা বিভাগে যিখিনি খালী পদৰ তথ্য লৈছে সেইখিনিত কিন্তু ইমান সোনকালে নিযুক্তি দিয়াটো সম্ভৱ নহ'ব। নিশ্চয় কথাটো বুজি পাইছে যে যিহেতু অসম চৰকাৰে শেহতীয়াকৈ যি খালী পদৰ তথ্য সংগ্ৰহ কৰিছে, সেই খালী পদৰ তথ্য এনেধৰণে কোৱা নাই যে 2022 চনৰ জুলাই বা আগষ্টলৈকে খালী হোৱা, তেনেধৰণে বিচৰা নাই, 23 চনৰ 31 মাৰ্চলৈকে বিচাৰিছে। যেতিয়া 23 চনৰ 31 মাৰ্চলৈকে তথ্য বিচাৰিছে, অৰ্থাৎ যিখিনি এতিয়া খালী পদৰ তথ্য চৰকাৰৰ ঘৰলৈ গৈছে সেই শিক্ষকসকলে বৰ্তমান চাকৰি কৰিয়ে আছে, গতিকে সেই শিক্ষকসকলৰ খালী পদতটো নিযুক্তি বৰ্তমান সম্ভৱ নহয়। গতিকে সেইখিনিৰ ওপৰত আমি ভাবোঁ যে যিখিনি পদৰ তথ্য এতিয়া বিচাৰিছে সেইখিনি তথ্য মানে পদৰ নিযুক্তি 2023 চনৰ 31 মাৰ্চৰ আগতে সম্ভৱ নহ'ব, অসুবিধা হ'ব। কিন্তু আগতে খালী হৈ থকাবিলাকত এপইণ্টমেণ্ট দিব পাৰিব। গতিকে এইখিনিক লৈ এটা ডাঙৰ চিন্তা হৈছে, যিহেতু টেট উত্তীৰ্ণ যথেষ্ট সংখ্যক লোক আছে আৰু ইমান কম সংখ্যক পদ যদি ওলায় তেওঁলোকে নিযুক্তি পোৱাটো যথেষ্ট অসুবিধা হ'ব। এইটো এটা খুবেই গুৰুত্বপূৰ্ণ বিষয় হৈছে আৰু
আমিও শেহতীয়াকৈ যিখিনি গম পাইছোঁ যে খালী হৈ থকা পদখিনি নিযুক্তি দিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে শিক্ষা বিভাগক নিৰ্দেশ দিছে আৰু তাৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ কৈছে। কিন্তু শেহতীয়াকৈ বিধানসভাত যি তথ্য দাখিল কৰিলে এই তথ্যই কিন্তু আমাক সকলোকে চিন্তিত কৰি তুলিছে। মই মাত্ৰ আপোনালোকৰ লগত এই বিশ্লেষণ হিচাপেহে কথাটো পাতিছোঁ। আপোনালোকেও আপোনালোকৰ মতামত জনাওকচোন, আপোনালোকে কি ভাবে, আৰু পৰৱৰ্তী ভিডিঅ'ত মই আৰু আপোনালোকক কিছু তথ্য দিবলৈ চেষ্টা কৰিম। আজিলৈ ইমানটা সামৰিছোঁ, ধন্যবাদ।